আমি সকলোৱে বাৰু এই লকডাউনৰ দিনকেইটা কেনেকৈ কটাইছোঁ? আপুনি আৰু মই হয়তো ঘৰুৱাহি কিছুমান কাম উলিয়াই নিজকে ব্যস্ত ৰাখিছোঁ। হয়তো টিভি চাইছোঁ বা মোবাইলত ফেচবুক, হোৱাটছআপ আৰু ইউটিউব চাই নিজকে ব্যস্ত ৰাখিব খুজিছোঁ। বহুতে হয়তো ঘৰতে থকা বাৰীখনত দুই এটা শাক পাচলিও লগাইছে আৰু দিনটোৰ অলপমান সময় তাতো দিছে। কিন্তু এবাৰ ভাবি চাইছেনে, আপোনাৰ কণমানি সন্তানটিয়ে কেনেকৈ নিজৰ সময় কটাবলৈ চেষ্টা কৰিছে এই লকডাউনৰ দিনকেইটা? আপুনি মই বুজা দি তেওঁলোকে আজিৰ এই পৰিস্থিতিৰ গাম্ভীৰ্য বুজি পোৱাৰ বয়স এতিয়াও হোৱা নাই। তেওঁলোকৰ জানো মন নাযায় আকৌ আগৰ নিচিনাকৈ নিজৰ বন্ধু বান্ধৱীক লগ ধৰিবলৈ, অলপমান বাহিৰলৈ গৈ তেওঁলোকৰ লগত খেলিবলৈ। তেওঁলোকেতো এতিয়াও বুজি পোৱা নাই যে আগৰ নিচিনাকৈ দেউতাকৰ লগত বজাৰলৈ গৈ বজাৰ কৰিব কিয় নোৱাৰে। হয়তো তেওঁলোকে আপোনাক এইখিনি কথালৈ আমনিও দিব পাৰে। গতিকে তেওঁলোকক খং নকৰি আমি সকলোৱে তেওঁলোকৰ প্ৰতি মন দিয়া উচিত, যাতে তেওঁলোকে এইকেইটা দিন ঘৰৰ ভিতৰতে থাকি আমনি নাপায়। কাৰণ এই সময় আৰু বয়স হৈছে তেওঁলোকৰ মস্তিষ্ক বিকাশৰ সময়, গতিকে তেওঁলোকৰ প্ৰত্যেকটো কথাই গুৰুত্ব দি তেওঁলোকৰ মনত কি চলি আছে সেইটো আমি জানি লোৱাটো উচিত। আহকচোন চাওঁ চতিয়াৰ কণমানি এজনে কেনেকৈ সময় কটাইছে আৰু লকডাউনৰ সময়ছোৱাত নতুন কি বস্তু শিকিছে। হয়, এই লকডাউনৰ সময়ছোৱাত তেওঁলোকক ব্যস্ত কৰি ৰাখিবলৈ তেওঁলোকক নতুন নতুন বস্তু ঘৰতে শিকাব পাৰি। আহকচোন চাওঁ আৰু এজন কণমানিয়ে কি কৰিছে সময় অতিবাহিত কৰিবলৈ এই লকডাউনৰ দিনকেইটা। নমস্কাৰ, মোৰ নাম প্ৰয়াস প্ৰাংগন শইকীয়া। মই পঢ়া স্কুলখনৰ নাম অমৃতোপম পাব্লিক স্কুল। মই ক্লাছ ফ'ৰৰ এক্সাম দিছোঁ। আমাৰ গাঁওখনৰ নাম চেচা সত্ৰ, পোষ্ট অফিচ জামগুৰিহাট। লকডাউনত ঘৰত থাকি ড্ৰয়িং কৰিছোঁ, কাৰ্ডবৰ্ড দি এভেঞ্জাৰ্ছৰ টয় বনাইছোঁ, মায়ে মোক কবিতা আবৃত্তি শিকাইছে, দাদাই মোক তবলা শিকাইছে, দেউতাৰ লগত মই লুডু খেলিছোঁ, মাক পাকঘৰত কিছু সহায় কৰি দিওঁ, এক্সাৰচাইজ কৰোঁ আৰু প্ৰধানকৈ সদায় মই নাচৰ প্ৰেক্টিচ কৰোঁ। তেওঁলোকক ঘৰুৱাহি কামত আপোনাৰ লগত সহযোগ কৰিবলৈ দিয়ক। সৰু সুৰা কামটো তেওঁলোকে কৰিবই পাৰে, আপোনাৰ লগত সহযোগ তেওঁলোকো কৰিবই পাৰে। ল'ৰাই হওক বা ছোৱালীয়ে হওক, সকলোকে সকলো কাম কৰিব দিয়ক। ইয়াতকৈ ভাল কথা আৰু কি হ'ব? সময়ো পাৰ হ'ল আৰু কামো শিকিলে। এখেত হৈছে জামগুৰিহাটৰ ডি বেছ ডান্স ষ্টুডিঅ'ৰ ছাত্ৰ আয়ুষ্মান বৰা। এওঁ বোলে আকৌ ঘৰত লকডাউনৰ সময়খিনিত ডান্সৰ বাহিৰে একোৱে নকৰে। আহকচোন চাওঁ এওঁনো ঘৰত কি কৰি আছে এই লকডাউনৰ সময়ছোৱাত। তোমাৰ জামগুৰি বৰ ভগীয়া। আচ্ছা, আৰু তুমি কি কৰি ভাল পোৱা?
ছবি আঁকি ভাল পাওঁ, ডান্স কৰি ভাল পাওঁ। আজি স্কুল বন্ধ, ডান্স স্কুল বন্ধ, দোকান বন্ধ, সেইকাৰণে মই ঘৰত থাকি থাকি ব'ৰ হৈ গৈছোঁ। সেইকাৰণে মায়ে মোক এটা বাৰ্বি হাউচ বনাই দিছে, কুইন বনাইছোঁ। আচ্ছা, আৰু আৰু এডাল কুইন বনাই এডাল মোক মায়ে বনাবলৈ শিকাই দিছে, আৰু এইটো মই নিজে বনাইছোঁ। আৰু এতিয়া মই বাৰ্বি হাউচটো চাওঁ। ৰজাই হুকুম দিছে এদিম চেদিম বাই, কি হুকুম দিছে এদিম চেদিম বাই, ৰজাই হুকুম দিছে। তেওঁলোকক স্কুলৰ টাইম টেবুল ঘৰতে ফ'ল' কৰিব দিয়ক, ঘৰতে স্কুলৰ ৰুটিন বনাই দিয়ক, আৰু চকু ৰাখক তেওঁলোকে নিজৰ ৰুটিন ফ'ল' কৰিছে নে নাই। নমস্কাৰ, মোৰ নাম শ্ৰী সেনাইজন ভূঞা। মোৰ ঘৰ চেঁচাপত্ৰত। মই এই লকডাউনৰ সময়খিনি ছবি আঁকি নাচি গীটাৰ বজাই কটাইছোঁ। মোক এই গীটাৰ মোৰ খুৰাই শিকাইছে। এতিয়া মই এতিয়া শিকিহে আছোঁ। শিকি থকাৰে অকণমান আপোনালোকক মই বজাই শুনাইছোঁ। গান, আৰ্ট, ডান্স, মিউজিক বা আন কোনো ক্ৰিয়েটিভ কাম কৰিবলৈ তেওঁলোকক উৎসাহ দিয়ক। যদি এক্টিং কৰি ভাল পায় আপুনিও সহযোগ কৰক। মুঠতে তেওঁলোকক ব্যস্ত কৰি ৰাখিবলৈ যিমান যি সম্ভৱ আপোনাৰ ফালৰ পৰা আপুনি খং ৰাগ নকৰাকৈ তেওঁলোকক ব্যস্ত কৰি ৰাখক। জামুগুৰিহাটৰ আৰু দুজন কণমানিয়ে তেওঁলোকৰ ঘৰতে থাকিনো এই লকডাউনৰ সময়খিনিত কি কৰিছে আহকচোন চাওঁ। তোমাৰ নাম? নমস্কাৰ, মোৰ নাম দীপশিখা দাস। তোমাৰ ঘৰ? মোৰ ঘৰ জামুগুৰিহাট। তোমাৰ স্কুলখনৰ নাম? মোৰ স্কুল ঝলিচা ইংলিছ স্কুল। তুমি লকডাউনত ঘৰত থাকি কি কি শিকিলা? মা দেউতাই ড্ৰয়িং কৰিব শিকাইছে, আৰু স্বৰবৰ্ণ আৰু ব্যঞ্জন বৰ্ণ, আৰু ভূপেন্দ্ৰ সংগীত শিকিলা ন, আৰু ৰাভা সংগীত। ভূপেন্দ্ৰ সংগীত গোৱাচোন। ৰাভা সংগীত গোৱা। তোমাৰ কিমান বছৰ হৈছে? পাঁচ বছৰ।
তেওঁ হৈছে হংসপাল শইকীয়া। এওঁ বোলে লকডাউনৰ সময়ত ঢোলৰ বাহিৰে আৰু একো নিশিকে, সেয়েহে দেউতাকে ঢোল এটা আনি দি এইবাৰ তেওঁক বিহু মাৰিবলৈ শিকাইছে। অঁ, এজনী ছোৱালী আপোনালোকে হয়তো দেখিলে কেনেকৈ এই লকডাউনৰ দিনকেইটা বিভিন্নজনে বিভিন্ন ধৰণে অতিবাহিত কৰিছে। এই ভিডিঅ'ত থকা আটাইকেইজন ডি বেছ ডান্স ষ্টুডিঅ'ৰ ছাত্ৰ ছাত্ৰী অথবা ডি বেছ ডান্স ষ্টুডিঅ'ৰ সৈতে জড়িত অভিভাৱকসকল, আমি এই ভিডিঅ'টোৰ জৰিয়তে আটাইকে ক'ব বিচাৰোঁ আৰু বুজাব বিচাৰোঁ যে সৰু ল'ৰা ছোৱালীখিনিয়ে এতিয়াও এই লকডাউনৰ কথা বুজি পোৱা নাই। তেওঁলোকক খং কৰি বা ঘৰতে আলসুৱা কৰি ৰাখিলে তেওঁলোকৰ বিকাশত বাধা আহিব পাৰে। গতিকে আমি কেনেকৈ তেওঁলোকৰ নতুন কিবা শিকাব পাৰি আৰু কেনেকৈ তেওঁলোকৰ সময় কটাব পাৰি সেই বিষয়ে আমি জানি লৈ তেওঁলোকৰ প্ৰতি সজাগ হোৱা উচিত। ধন্যবাদ।